আৰু এই মুহূৰ্তত আমি দৃশ্যাৱলী দেখুৱাইছো শোণিতপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ এয়া বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তয়ে নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু এয়া দাখিল কৰাৰ পৰৱৰ মুহূৰ্ত সংগ দিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু অশোক সিংহালক দেখিবলৈ পোৱা গৈছে আমি এই মুহূৰ্তত প্ৰতিক্ৰিয়া শুনাব বিচাৰিম ৰাহুল গান্ধী ডাঙৰীয়াই হিন্দু ধৰ্মৰ শক্তিক অপমান কৰিছে আৰু আমি শক্তিক পূজা কৰোঁ নাৰী নাৰীক আমি নাৰায়ণী বুলি কওঁ নাৰায়ণ নাৰীক আমি শক্তি বুলি কওঁ আৰু এই দৈৱিক শক্তিয়ে এই নাৰী শক্তিয়ে এই মা শক্তিয়ে এইবাৰ কংগ্ৰেছৰ যিটো আহুৰি শক্তি তাৰ লগত যুদ্ধ হ'ব আৰু ইয়াত দৈৱিক শক্তিৰ জয় বহাগত পদুম ফুলিব চেষ্টাটো আছে।